সম্পর্কৰ ভৰসা কোনে দিব পাৰে? বিচ্ছেদৰ নামত এনে মানসিকতাৰে জঘন্য কাৰ্য কিয়? প্ৰেমৰ নামত অন্তৰংগ মুহূৰ্তৰ ভিডিঅ'ৰ কল ৰেকৰ্ডিং। প্ৰেমিকাৰে অশ্লীল ভিডিঅ' ভাইৰেল কৰি ৰঙা ঘৰলৈ যুৱক। প্ৰেমৰ বয়স নাই, কিন্তু বয়সৰ দুখ দি একাংশই সঘনাই প্ৰেমৰ নামত কৰি আছে কিছুমান জঘন্য কাণ্ড। বৰ্তমান এনেধৰণৰ ঘটনা যুৱ প্ৰজন্মৰ মাজত বৃদ্ধি পাবলৈ ধৰিছে। প্ৰেমৰ সম্পৰ্কৰ নামত ইজনে সিজনৰ সন্মান হানি কৰা, জীৱনৰ লগত খেলা কৰা, পুতক তোলা, এনেধৰণৰ সস্তীয়া প্ৰেমৰ খেলাই বৰ্তমান সমাজত বেয়াকৈ প্ৰভাৱ পেলাইছে। শিক্ষিত হলেও সুস্থ মানসিকতাৰ অভাৱ আজিৰ একাংশ যুৱ প্ৰজন্মৰ মাজত। তাৰ ফলতেই এনেধৰণৰ ঘটনা বৃদ্ধি পাবলৈ ধৰিছে বৰ্তমান সময়ত। হাজোৰ বৰচলিত সংঘটিত হৈছে এই জঘন্য কাণ্ডটো। কিশোৰীৰ সৈতে ভিডিঅ' কলৰ অন্তৰংগ মুহূৰ্ত ভাইৰেল কৰি ৰঙা ঘৰৰ আলহী হ'বলগীয়া হৈছে এজন যুৱক। হাজোৰ এক নম্বৰ বেলকৰৰ আতিজুৰ ৰহমান নামৰ এইজন যুৱকৰ প্ৰায় 13 বছৰ ধৰি প্ৰেমৰ সম্পৰ্ক আছিল চতলাবৰী গাঁৱৰ এগৰাকী কিশোৰীৰ সৈতে। কিশোৰীগৰাকীৰ পৰিয়ালে এই প্ৰেমৰ সম্পৰ্কৰ ক্ষেত্ৰত বিৰোধিতা কৰি আহিছিল। কিশোৰীগৰাকীৰ পৰিয়ালৰ অজ্ঞাতে নাচুৰ বান্ধা আতিজুৰে অব্যাহত ৰখাৰ চেষ্টা চলাইছিল কিশোৰীগৰাকীৰে প্ৰেমৰ সম্পৰ্ক। কিন্তু নিজৰ পিতৃ মাতৃৰ মতত কিশোৰীগৰাকীয়ে সম্পৰ্ক বিচ্ছেদ কৰাৰ পিছত আতিজুৰে কৰিলে এই কাণ্ড। পূৰ্বতে মোবাইলত বন্দী কৰি ৰখা দুয়োৰে ভিডিঅ' কলৰ অন্তৰংগ মুহূৰ্তসমূহ বিভিন্ন সামাজিক মাধ্যমত ভাইৰেল কৰিলে আতিজুৰে। ইমানতে ক্ষান্ত নাথাকি আতিজুৰে কিশোৰীৰ পৰিয়ালক ভিডিঅ'ৰ বিনিময়ত দাবী কৰিলে ধনো। অৱশেষত সামাজিক মাধ্যমযোগে অশ্লীল ভিডিঅ'সমূহ ভাইৰেল কৰা আতিজুৰক কৌশলগতভাৱে আন্ধুপাৰাৰ পৰা হাজো আৰক্ষীয়ে আটক কৰিছে। হাজো বিদ্যাৰ্থী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰ আতিজুৰ ৰহমান। আমাৰ ওচৰত আতিজুৰৰ সেই ভিডিঅ' কলৰ ৰেকৰ্ডিং আছে, কিন্তু অতি অশ্লীল এই ভিডিঅ'সমূহ আমি আপোনালোকক দেখুৱাব পৰা অৱস্থাত নাই। নৱপ্ৰজন্মৰ শিক্ষাৰ্থীসকলৰ মানসিকতা কোন দিশে গতি কৰিছে সেয়া সময়হে ক'ব। নিউজ ডেস্ক, TNL News।